talented agar orang mana. Aru baki se honman sam bilam lagam ngo ayu pun mau perlu sila orang ke thank you. Nolung lagang apa ngo silo. Adi jadi kibata hoy subat nolung kangkin duk nolung lagang ngan. Ambila nolung agor nolung moyo ne hodai siro kritogyo hoy thaki. Aru baki ada mu pun ngom support lah dulang ka. Aru ngom ada se aru bilam ke lagi dah samu ba. Mainly nolung ke Gulaghat area sokka. Dia tu culturally aru সফলৰ পৰা সোশিয়ালি এক্টিভ লা মানে গিলেনা গুপ লাগি দা আমা মহিলা আৰু জিমান গলুক গোলাঘাট জোৰহাট এৰিয়া লগ জিমানখিনি ককাঙে দৌদি বুলুকিন টেলেন্ট লিডাৰ শোকেছ নাম লগাঙে নলু আইলে প্ৰফেশনেল বস্তুক নলু ৰবল ৰূপ লাগি মা আমা মহিলা মানে যদি নলুক মোবাইল দু মূল মোবাইল দৈ নলুক টেলেন্ট লিডাৰ শোট বা যদি নলু কিবা এটা চান্স পাইছে সৰু এটা চান্স দিছি নলু বৰ্তাব মঙ্গেলা নলু যদি লৈ যাব পাৰে নলু টেলেন্ট শোকেছ কৰিব পাৰে তেতিয়া ভৱিষ্যতে নলুক বহুত আগবাঢ়িব আমাক মহিলা কাৰণ মই নাদো মোক ষ্টাৰ্ট কা মই কেমেৰা এটা ৰব দু মাঙাই যে দামী কেমেৰা আকৌ পাম লোক মই সহায় আমাক মোবাইলো ৰখি মই ষ্টাৰ্ট কা মোবাইল স্টেণ্ড কুকিং ডান্স সঙ্গেলা টেলেণ্ট ষ্টুডিঅ' ডম ষ্টাৰ্ট কা অলপ লগাব নলুচিন আই কম কাৰণ মোক টেলেণ্ট ডম কাবেলা নলু ছাপৰ্ট কম আৰু মই সেইটোৱে বিচাৰোঁ যাতে ভৱিষ্যতেও নলু আৰু মোৰ ওপৰত মই আয়া আলা দুটাকে আমাক আৰু বাকী বেছি দীঘলীয়া নকৰোঁ কাৰণ মোক মানে শ্বিলঙৰ ঘুপুঙৰ ডুবুং গুৱাহাটী মোক মই ইউমাঙে গোটেই ৰাতিটো হোৱা নাই যিহেতু মই বাছত নাহিলোঁ নিজৰ গাড়ীত আহিছোঁ টোপনি ক্ষতি হৈ আছে তথাপিও এনেকৈ যি টিকে মই গুডুং নলুক লগাঙে আৰু নলু যে কয়ো পক্ষে তয়ালা চ মোক লগাঙে দু মদক লগাঙে থেংক ইউ চ' মাছ বেছি দীঘলীয়া নকৰোঁ আৰু নলুক প্ৰচেছন দম ষ্টাৰ্ট কৰোঁ আৰু বাকী আপোনালোকে শুভেচ্ছা থাকিলে যাতে নলু আই কাংকান পোৱা আৰু ভৱিষ্যতে উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু যিমান ইউটিউবাৰ্ছ ইয়াত আছে ব্লগাৰে হওক নিজৰ টেলেণ্ট শ্ব'কেছ কৰাই হওক আপোনাৰ যাতে ছাকচেছ হ'ব লাগে তাৰে মই শুভকামনা কৰিছোঁ থেংক ইউ চ' মাচ প্ৰতি মাননীয়া শ্ৰীমতী মেনাম স্মৃতি অভিনেত্ৰী সম্বৰ্ণনা পত্ৰ সদা ফাচ নেহু জয় জয়তে মিচিং ইউটিউবাৰ এছ'চিয়েচন আৰম্ভ হৈছে Marania. Hello, sister.
Siapa pengaruh? Sebut taruh biar buka film dong.